নমস্কাৰ নিউজ এইট্টিন অসম নৰ্থ ইষ্টৰ ডিজিটেল নিউজলৈ স্বাগতম জনাইছোঁ ৰাজধানী চহৰ গুৱাহাটী মহানগৰীত অব্যাহত আছে নিষিদ্ধ নিচাজাতীয় সামগ্ৰীৰ বিৰুদ্ধে অভিযান আৰু এছ টি এফে আজি গুৱাহাটী মহানগৰীৰ খানাপাৰা এ পি এছ চি খেলপথাৰৰ সমীপত তেখেতসকলে অভিযান চলাইছিলে আৰু অভিযান কালত প্ৰায় বাৰ কোটি টকাৰ নিষিদ্ধ ড্ৰাগছ জব্দ কৰিছে অতীৰ্থে দেখুৱাইছে যে এছ টি এফৰ যিগৰাকী ডি চি পি আছে আমি দেখুৱাইছোঁ এই মুহূৰ্ততে ইয়াৰ ওজন কৰি থকা হৈছে আৰু ইয়াৰে ওজন প্ৰায় ডেৰ কেজি হ'ব বুলি তেখেতে জনাইছে আৰু ইতিমধ্যে দুজনক কৰায়ত্ব কৰিবলৈ সক্ষম হৈছে মণিপুৰৰ পৰা সৰবৰাহ বহিৰাজ্যৰ পৰা আৰু এই দুই সৰবৰাহকাৰীৰ ঘৰ ইতিমধ্যে গৰৈ মাৰিত বুলি উল্লেখ কৰা হৈছে আৰু আমি দেখুৱাইছোঁ এখন ৱেগনাৰ বাহন এ এছ জিৰ' ওৱান এফ এন ছেভেন ছিক্স ডাবোল থ্ৰী এই বাহনখনেৰে তেখেতসকলে সৰবৰাহ কৰিছিলে আৰু এছ টি এফৰে পৰা পূৰ্বৰে পৰা তেখেতসকলৰ ওচৰত খবৰ মজুত আছিলে আৰু কল্যাণ পাঠকৰ নেতৃত্বত অভিযান চলিছিলে আৰু অভিযান কালত ইতিমধ্যে দুজন সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰিছে আৰু সৰবৰাহকাৰী দুজনৰ নাম হৈছে এজন জামাল আৰু আনজনৰ নাম হৈছে গিয়াছুদ্দিন আৰু সতীৰ্থে দেখুৱাইছে এয়া হৈছে মহানগৰীৰ যি খেল খেলপথাৰ আছে বিশেষকৈ পশু চিকিৎসালয় খানাপাৰ খেলপথাৰৰ সমীপৰ দৃশ্য এইখিনিতে ওজন কৰিছে যে প্ৰায় আধা কেজিতকৈ অধিক ওজন হৈছে আৰু ইয়াৰে বজাৰ মূল্য বাৰ কোটি টকা বুলি উল্লেখ কৰা পৰিলক্ষিত হৈছে হৈছে আৰু দেখুৱাইছে যে দুই যি সৰবৰাহকাৰী আছে আমি তেখেতসকলৰ পৰাও কিছু কথা জানিবলৈ চেষ্টা কৰিম যে ক'ৰ পৰা তেখেতসকলে সৰবৰাহ কৰিছিলে আৰু কল্যাণ পাঠক ছাৰ ডাঙৰীয়া আছে তেখেতৰ পৰাও জানিবলৈ চেষ্টা কৰিম যদি সম্ভৱ হয় ছাৰৰ কিছু মন্তব্য ল'বলৈ চেষ্টা কৰিছোঁ কৰিছোঁ ছাৰ ক'ত কেনেদৰে অভিযান চলাইছিলে আপোনাক চাওক খবৰৰ বেচিছত গাড়ীত নাৰ্কটিক চাইন থকা বুলি এটা খবৰ আছিল সেইটোৰ ভিত্তিত আমি গাড়ীখন ইণ্টাৰচেপ্ট কৰোঁ আৰু চেক কৰোঁতে আমি নাৰ্কটিক্সৰ মানে হিৰইনৰ পেকেট পাইছোঁ আৰু দুজন কোৰিয়াৰক আমি এপ্ৰহেণ্ড কৰিছোঁ আৰু নেচেচেৰী যিখিনি লিগেল একচন আছে আমি এছ টি এফত লওঁ এইখিনি দুজন হওক এইটো ওৱান কেজি ফাইভ হাণ্ড্ৰেড গানছমান হ'ব মূল্য বাৰ কোটি টকা নহ'ব আনিছিলে এইটো অসমৰ বাহিৰৰ পৰা আহিছে বস্তুটো এজন জামাল এজন চলিম জামালালু চে চেনেমুক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে আৰু সতীৰ্থে পুনৰ দেখুৱাইছে যে এবাৰ জোখা হ'ল আৰু এয়া দ্বিতীয়বাৰৰ বাবে ওজন পাল্লা দিয়া হৈছে আৰু এইবাৰো আধা কেজিতকৈ কৰোধ হ'ব বা পাঁচশ গ্ৰামতকৈ অধিক হ'ব এনেদৰে তিনিবাৰকৈ তেখেতসকলে গুণিব লাগিব আৰু অতীথে দেখুৱাইছে এখন বেগত এইসমূহ সৰবৰাহ কৰিছিলে আৰু আন যি দুগৰাকী কৰায়ত্ব কৰিছে সেই তেখেতসকলক দেখুৱাইছোঁ আৰু তেখেতসকলক এই গৰৈ মাৰিত ঘৰ বুলি উল্লেখ কৰিছে আৰু এনেদৰে এতিয়া ৰাজধানী চহৰ গুৱাহাটী মহানগৰীত নিষিদ্ধ সামগ্ৰীৰ পয়োভৰ ঘটিছে আৰু সমান্তৰালভাৱে এছ টি এফে এনেদৰে অভিযান চলাই যোৱা পৰিলক্ষিত হৈছে আৰু উল্লেখ কৰিছোঁ যে নিষিদ্ধ নিচাজাতীয় সামগ্ৰীৰ যি প্ৰয়োভৰ তাৰে বিৰুদ্ধে কিন্তু এক প্ৰকাৰ জেহাদ ঘোষণা কৰিছে আৰু জেহাদ ঘোষণা কৰি এনেদৰে প্ৰত্যেক দিনে অভিযান চলি থকা দেখিব পোৱা গৈছে